ৱেলকাম টু মাই চেনেলাছ হোম কুকিং প্লিজ ছাবস্ক্ৰাইব মাই চেনেল এণ্ড অলছ' গীট দ্য বেলাইকন টু গেট অল দ্য লেটেষ্ট ন'টিফিকেশ্যনছ থেংক ইউ আজি পায়সৰ ৰেচিপি এটা বনাবলৈ লৈছোঁ আহকচোন ভিডিঅ'টো এবাৰ চাই লওঁ প্ৰথমে যোগাৰখিনি কৰি লৈছোঁ পায়সখিনি আজি অকণমান বেলেগ ধৰণে বনাম এয়া কাজু লৈছোঁ কাজু অলপমান কুটি লৈছোঁ আৰু প্ৰায় পঞ্চাছ গ্ৰামান কাজু পেষ্ট বনাই লৈছোঁ জহা চাউল প্ৰায় ডেৰ কাপমান ধুই লৈছোঁ আৰু চেনি চাহ খোৱা কাপেদি দুকাপ লৈছোঁ আৰু কাজু বাদামৰ লগত অলপমান খিচমিচি লৈছোঁ এতিয়া গাখীৰ প্ৰায় দুই লিটাৰ তাতে কেইখিলামান তেজপাত দি পেলাই গাখীৰখিনি গৰম কৰি লৈছোঁ আৰু এইফালে চাউলখিনি বেলেগকৈ এখন কেৰাহীত ভাজি লৈছোঁ প্ৰথমতে মই চাউলখিনি দি দিছোঁ আৰু এতিয়া অলপমান লৰাই ইয়াতে অলপমান বাটাৰ দি চাউলখিনি ভালদৰে ভাজি লৈছোঁ বাটাৰ ডাঙৰ চামুচেৰে এক চামুচ দিছোঁ আৰু চাউলখিনি ভালদৰে বাটাৰত মিহলাই এনেকৈ যদি ভাজি লোৱা যায় তেতিয়াহ'লে চাউলৰ পৰা এটা বিৰাট ধুনীয়া সুগন্ধ ওলায় এয়া চাউলখিনি এনেদৰে ভাজি লৈছোঁ আৰু কিছু সময় এনেদৰে চাউলখিনি ভাজি লৈ এতিয়া তাতে গৰম কৰি থোৱা গাখীৰখিনি ঢালি দিম গাখীৰখিনি আগতীয়াকৈ গৰম কৰি লোৱাৰ কাৰণে গাখীৰখিনি ইতিমধ্যে বেছি ডাঠ হৈ পৰিছেই এতিয়া চাউলখিনিত গাখীৰখিনি দি লগে লগে লৰাই দিছোঁ এনেদৰে মাজে মাজে পায়সখিনি চাউলখিনি লৰাই থাকিলে চাউলখিনি গোট নাবান্ধে আৰু এনেদৰে ভালদৰে গাখীৰৰ লগত চাউলখিনি উতলিবলৈ দিছোঁ এয়া উতলা আৰম্ভ হৈছে এতিয়া জুইটো বঢ়াই থোৱা আছে এতিয়া প্ৰথমে ইয়াতে চেনিখিনি ঢালি দিছোঁ আৰু বাকী সামগ্ৰীখিনিও এবিধ এবিধ কৰি সকলোখিনি গাখীখিনি দি যাম প্ৰথমতে কাজুখিনি দি দিছোঁ তাৰপিছত এতিয়া পিচি থোৱা কাজুৰ পেষ্টখিনি দিছোঁ আৰু ভালদৰে লৰাই লৈছোঁ এয়া দেখিছেনে লাহে লাহে পায়সখিনি অলপ ডাঠ হৈ যাবলৈ আৰম্ভ হৈছে এতিয়া ইয়াতে অলপ খিচমিচ কেইটামান দি দিছোঁ এয়া এতিয়া এনেদৰে ভালদৰে লৰাই লৰাই পায়সখিনি ডাঠ হোৱালৈকে এনেকৈ লৰাই থাকিম এয়া লাহে লাহে আৰু পায়সখিনি ডাঠ হৈ আহিবলৈ আৰম্ভ হৈছে এয়া চাওঁ এয়া পায়সখিনি এতিয়া লাহে লাহে ডাঠ হৈ আহিছে গাখীৰ আৰু চাউলৰ সৈতে ভালদৰে মিক্স হৈ পেলাই বৰ ধুনীয়াকৈ পায়সখিনি হৈছে আৰু এতিয়া নমাব পৰাই হৈছে সেয়া কিছু সময় পাছত এতিয়া মই পায়সখিনি বাতি এটাত নমাই এয়া দেখুৱাইছোঁ আপোনালোকক এনেদৰে পায়স ৰান্ধিলে বিলাতে খাবলৈ টেষ্টি হয় নিশ্চয় ঘৰত বনাই খাব পুনৰ নতুন ৰেচিপি সৈতে সোনকালেই লগ পাম আজিলৈ বাই বাই